বিধানসভাত মাজুলী বৰপেটা আৰু বটদ্ৰৱাক লৈ ভূমি সংৰক্ষণৰ বাবে যি আইন আনিছিলে সেই আইনৰ পৰা মাজুলী বাদ পৰিলে আৰু মাজুলী বাদ পৰাৰ পাছতে মাজুলী জিলা বিজেপিয়ে বৰ্তমান সময়ত প্ৰতিবাদী সমদল কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু গৰমূৰৰ ৰাজপথত এনেদৰে প্ৰতিবাদী কাৰ্যসূচীৰ যি ৰূপায়ণ কৰা হৈছে আৰু পৰিৱেশটো দেখুৱাইছোঁ। ইয়াৰ লগতে মই মন্তব্য ল'বলৈ চেষ্টা কৰিম যিহেতু যি ভূমি নীতিৰ অধীনত মাজুলীৰ যি ভূমি সংৰক্ষণ হ'ব লাগিছিলে সেই ভূমি সংৰক্ষণ নহ'ল, মাজুলী বাদ পৰিল আৰু তাৰ পৰিপ্ৰেক্ষিততে বৰ্তমান সময়ত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। আচলতে কংগ্ৰেছ দলটোৱে 60 বছৰ শাসন কৰাৰ সময়ত মাজুলীৰ নিচিনা ঠাইখনৰ প্ৰতি তেওঁলোকৰ যিটো শত্ৰুতা, এই শত্ৰুতা যোৱা 29 তাৰিখৰ দিনা অসম বিধানসভাত প্ৰকট হৈ পৰিছে। অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বৰপেটা, বটদ্ৰৱা আৰু মাজুলীক সৰ্বকালৰ কাৰণে সুৰক্ষিত কৰিবৰ কাৰণে হেৰিটেজ ব্লক এণ্ড যিখন আইন আনিছিলে সেই আইনখনৰ বটদ্ৰৱা আৰু বৰপেটাক বিলখন পাছ কৰিবলৈ সক্ষম হ'ল, কিন্তু কংগ্ৰেছ দলৰ সদস্য ভৰত নৰহ ডাঙৰীয়াৰ বিৰোধিতাৰ ফলশ্ৰুতিত মাজুলীৰ এই বিলখন, ঐতিহ্য ক্ষেত্ৰ যিখন বিল, এই বিলখন বন্ধ কৰিবলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়া বাধ্য হ'বলগীয়া হ'ল। আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে আহিবলগীয়া সময়ত মাজুলীক আমি সুৰক্ষিত কৰিমেই, কিন্তু যোৱা 29 তাৰিখে কংগ্ৰেছ দলে মাজুলীৰ প্ৰতি যে তেওঁলোকৰ শত্ৰুতা, মাজুলীক তেওঁলোকে ধ্বংস কৰাৰ চক্ৰান্ত, তেওঁ কংগ্ৰেছ দলটো যে অবৈধ বাংলাদেশীৰ পক্ষত সদায় থিয় হৈ আছে, বাংলাদেশীক সুৰক্ষা কৰাটোৱে তেওঁলোকৰ দায়িত্ব, তাকে প্ৰমাণ কৰি তেখেতসকলে ঐতিহ্যমণ্ডিত সত্ৰভূমি মাজুলী, বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমি এইখন মাজুলীক সৰ্বকালৰ কাৰণে ভূমি সুৰক্ষিত কৰিবৰ কাৰণে যিখন বিল আনিছিল সেই বিলখনৰ বাধা প্ৰদান কৰা এই কংগ্ৰেছ দলৰ বিৰুদ্ধে আজি ভাৰতীয় জনতা পাৰ্টি মাজুলীবাসী ৰাইজে আজি গড়মূৰ জিলা সদৰত সবলভাৱে কংগ্ৰেছ দলৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে। বৰ্তমান সময়ত চৰকাৰৰ প্ৰতি কি আহ্বান থাকিব যে অতি শীঘ্ৰে বৰপেটা আৰু বটদ্ৰৱাৰ লগতে চৰকাৰে মাজুলী সুৰক্ষা কৰিব মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে, কংগ্ৰেছ দলৰ চক্ৰান্তই কোনো ফল নধৰে, এইখন মাজুলী খিলঞ্জীয়া হৈ থাকিব, এইখন মাজুলী ভূমিপুত্ৰ হৈ থাকিব, অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই ক্ষেত্ৰত বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰিব। নিশ্চিতভাৱে মুখ্যমন্ত্ৰীগৰাকীয়ে এই ক্ষেত্ৰত বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰিব বুলি ইতিমধ্যে মাজুলী জিলা বিজেপিৰ সভাপতিগৰাকীয়ে জনাইছে আৰু ইয়াৰ লগতে পৰিৱেশটো দেখুৱাইছোঁ যে যি বিধানসভাত ৰাজ্য চৰকাৰে যি নতুনকৈ ভূমি নীতি পোষকতা কৰিছিল আৰু যি আইন প্ৰণয়ন কৰা হ'ল সেই আইনত মাজুলী বাদ পৰি ৰ'ল, বৰপেটা আৰু বটদ্ৰৱাক সেই আইনৰ অন্তৰ্ভুক্ত কৰা হ'ল কিন্তু মাজুলী বাদ পৰি ৰ'ল আৰু বৰ্তমান সময়ত মাজুলীত জিলা বিজেপিয়ে এনেদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে, মাজুলী এই ভূমি সংৰক্ষণৰ যি নতুন আইনৰ পৰা বাদ পৰি ৰ'ল। এইটো আমি কংগ্ৰেছ দলক তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ, মাজুলী ৰাইজক প্ৰবঞ্চনা কৰাৰ ইয়াৰ যোগ্য প্ৰত্যুত্তৰ দিবৰ কাৰণে মাজুলীবাসী ৰাইজক আহ্বান জনাইছোঁ। মাজুলীখন হ'ল সত্ৰীয়া সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ, ইয়াত কোনো মিয়াৰ বাসস্থান হ'বলৈ আমি দিব নোৱাৰোঁ। মাজুলীবাসী ৰাইজে এই কথা কেতিয়াও মানি নলয়, ভৱিষ্যতৰ দিনত কংগ্ৰেছক মাজুলীবাসী ৰাইজে ইয়াৰ যোগ্য প্ৰত্যুত্তৰ দিব, এই কথা আমি ৰাজহুৱাকৈ ঘোষণা কৰিলোঁ আৰু তাৰ প্ৰতিবাদত আজি ভাৰতীয় জনতা পাৰ্টিৰ জিলা সমিতি, স্থানীয় ৰাইজে এই প্ৰতিবাদী কাৰ্যসূচীৰ যোগেদি কংগ্ৰেছক ধিক্কাৰ দিছোঁ। আৰু সমান্তৰালভাৱে নৱেম্বৰ মাহৰ পাছত আচলতে মাজুলীৰ এই ভূমি সংৰক্ষণৰ বাবে এই আইন প্ৰণয়ন কৰিব, কিন্তু দেখা পোৱা গৈছে যে এই সময়খিনিতে বহু বহিৰাগতই মাজুলীৰ ভূমি ক্ৰয়ৰ কাৰণে চেষ্টা চলে। তেনেকুৱা কোনো কথা হ'ব নোৱাৰে, আমাৰ মুখ্যমন্ত্ৰীৰ ওপৰত আস্থা আৰু বিশ্বাস আছে, মুখ্যমন্ত্ৰীয়ে এই আইন মাজুলীত আনিবই, কংগ্ৰেছৰ ভাবুকিত কেতিয়াও এই আইন বাতিল নহয়, মাজুলী সুৰক্ষিত হৈ থাকিব, মাজুলী খিলঞ্জীয়া ভূমিপুত্ৰৰ হাতত থাকিব, এই কথা আপোনালোকৰ যোগেদি জনাই দিলোঁ। নিশ্চিতভাৱে আৰু মাজুলীৰ স্থানীয় বিধায়কগৰাকী আহিছে, বিধানসভাত যি আইন প্ৰণয়ন কৰা হ'ল ভূমি সংৰক্ষণৰ কাৰণে মাজুলী বাদ পৰি ৰ'ল, বৰপেটা আৰু বটদ্ৰৱা কিন্তু সেই আইনৰ আওতালৈ আহিল আৰু বিৰোধিতাৰ কাৰণে মাজুলী বাদ পৰি ৰ'ল বুলি ইতিমধ্যে উল্লেখ কৰিছে। যোৱা আমাৰ বিধানসভাত বৰপেটা, বটদ্ৰৱা টান আৰু মাজুলীৰ কাৰণে এইবাৰ অলৰেডি আমাৰ কেবিনেট পাছ হৈ গ'ল, কেবিনেট পাছ হোৱাৰ পিছত এছেম্বলিত এইবাৰ পাছ কৰিবৰ কাৰণে আমাৰ অলৰেডি বিল সুধিলে
বিল হোতার কারণে বরপেটা আর বদরদোয়া টান পাস হয়ে গেল আর আমার মাজুলিতো যেটু কংগ্রেস দলের পার্টিয়ে বিরোধিতা করলে এই বিরোধিতা করার কারণে আমার মাজুলি তো পিছ পড়ে থাকি আর জানে যে কংগ্রেসের এটাই উদ্দেশ্য যে ইহতে কেনেকে মাজুলিত মিয়াক সংস্থাপন করব পারিম ইহতে সংস্থাপন করাটো ইহতর ইহতে চিন্তা করে আছে আর মাজুলিত এই চিন্তা কোনো সাকসেস নহব কারণ ইহতে যেধরনের হাকা করেছে কারণ আপনাদের জানে কারণ অসমত ধুবুরী বা দড়ি নগাঁওলৈকে অলরেডি মিয়া হাতত গতাই দিলে কংগ্রেসে ইয়ার পিছত আমার লক্ষিমপুরলৈ আহিলে লক্ষিমপুর ডকুয়াত মিয়া নাছিল তাত মিয়া বই গেল বঙালমৰাত মেইনলি বঙালমৰাত যেটো জেগা এই বঙালমৰাত তাত মিচিং মানুহ আছিল এই মিচিং মানে জেগাত মিয়া মানুহ বহিল এই মিয়া মানুহবোৰ বহাৰ পিছত যিধৰণে তাত আৰাস্তি কৰি আমাৰ মিচিং মানুহবোৰ কেদিলে আৰু এই ধৰণে মাজুলী অবল দিব নোৱাৰোঁ কাৰণ কংগ্ৰেছে এই যিটো ডিচিশ্যন লৈছে আৰু তেখেতসকলৰ আপোনালোকে জানে যে কংগ্ৰেছে এটা সময়ত চবে জানে যে মিয়া আৰু আলী আৰু কুলি তেখেতসকলক ৰাজনীতিত ভোট দিছিল এতিয়া আমাৰ কুলি বাইসকলে আমাৰ যিসকলে আমার চাহ বাগান দিয়া সকলে আমার ভাই বন্ধু সকলে আজি কংগ্রেসক এই দিলে আজি মাত্র তেখেত সকলের হাতত আছে আছে মিয়া সকলে এই মিয়া সকলক কেনেকে বিভিন্ন সমষ্টিত ইহতে বিয়পাব পারো এই চেষ্টা করেছে আপনাদের জানে মাজুলিত এটা মত কি আছিল রাস্তা পদূলি একো নাছিল বোকা পানীরে গচকিবলগিয়া হয়েছিল আমার সরকার 2016 চনের পর যি ধরনের গলে গলে রাস্তা হয়ে গেল ইউনিভার্সিটি হয়ে গেল যোরহাট দলং মাজুলি রাস্তা হয়ে গেল ধুনাগুড়ি দলং হয়ে গেল ডিব্রুগড়তো মাজুলি দুঘণ্টা আহিব পরাকে পল্লেন রাস্তা বনাই দিলে সকলো বনাই দিয়া হল এটা সময়ত আমার ছাত্র সংগঠন আর সত্র অধিকার সকল কি কৈছিলে যে কংগ্রেসের চিফ মিনিষ্টারে যে ইয়াত যেতিয়া দলঙৰ কথা কওঁতে ইয়াত কলবোৰ বান্ধি থাকিবলৈ কৈছিল এই কলবোৰ বান্ধি থকা বোলে যিটো কৈছিল এই জেগা আজি বিশ্বৰ লগত সংযোগ কৰাই দিলে আমাৰ মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাদেৱে যি নৱেম্বৰৰ পাছত এই মাজুলী ক্ষেত্ৰত আইন প্ৰণয়ন হ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে কিন্তু এই সময়ত যদি কোনোবা বহিৰাগত ইয়াত ভূমি ক্ৰয় কৰিবলৈ আহে মাজুলীবাসীৰ প্ৰতি আপোনাৰ আহ্বান কি হ'ব ৰাজহ বিভাগৰ প্ৰতি কিবা আহ্বান থাকিব এইটো আল্টিমেটলি আমাৰ এইটো কিনিব নোৱাৰাকে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই এটা ব্যৱস্থা কৰিব আৰু এই সময়ত আমাৰ মুখ্যমন্ত্রী ডাঙরিয়ায় বিল পাছ করবই আর আমি পাস করিমে আর এই চিন্তা করবলিয়া নাই আর আমার মাজুলী রাইজ সকল এটাই মানে অনুরোধ যাতে কংগ্রেসের কথাব ভুল না যাব কংগ্রেসের যহতে চিন্তা করেছে এই চিন্তা করার কোনো লাভ নাই আর ইয়াত মিয়া মানুষ বাব নয় ধন্যবাদ জানাইছো আর বর্তমান সময়ত এনেদরে মাজুলী জেলা বিজেপিয়ে প্রতিবাদী কার্যসূচী গ্রহণ করলে আর গড়মূর যে মাজুলী জেলা সদর গড়মূরত আর বর্তমান সময়ত ভূমি যি আইন এই আইনে মাজুলীক আওতার নলার ক্ষেত্রত যে বিরোধিতা হয়েছিল সেই বিরোধিতার বাবে বর্তমান সময়ত এনেদরে প্রতিবাদী কার্যসূচী গ্রহণ করেছে ইতিমধ্যে মাজুলী জেলা ছাত্র সন্থায়ও এই ক্ষেত্রত প্রতিবাদ করেছে প্রতিক্রিয়া প্রকাশ করেছে আর মাজুলী জেলা বিজেপিও মাজুলীক এই ভূমি সংরক্ষণ আইনের আওতাল নহার বাবে বর্তমান সময়ত কংগ্রেসের বিরুদ্ধে প্রতিবাদী কার্যসূচী গ্রহণ করেছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ